নমস্কাৰ বন্ধুসকল, কেনেকুৱা খবৰ আপোনালোকৰ? আপোনালোক সকলোৱে ভালে কুশলে আছেনে? বন্ধুসকল, আপোনালোকক মই প্ৰথমতে এছামিজ আউটনলেজত স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ আউটনলেজত মই আপোনালোকৰ লগত আলোচনা কৰিম মাছৰুম অৰ্থাৎ কাঠফুলাৰ ওপৰত। বন্ধুসকল, আপোনালোক সকলোৱে মাছৰুম দেখিছে নহয়নে? আপোনালোকে মাছৰুম খাই পাইছেনে? মাছৰুম এবিধ পুষ্টিকৰ খাদ্য আৰু খাবলৈ বৰ সোৱাদ। আজি আমি আলোচনা কৰিম কাঠফুলাৰ বীজ অৰ্থাৎ মাছৰুম স্পন কেনেদৰে কৰা হয়। বীজৰ তিনিটা ষ্টেজ আছে। 1 নম্বৰ ষ্টেজ টিস্যু কালচাৰ বা পিয়ৰ কালচাৰ, 2 নম্বৰ ষ্টেজ মাদাৰ স্পন বা মাতৃবীজ আৰু 3 নম্বৰ ষ্টেজ বীজ বা স্পন। বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম 1 নম্বৰ ষ্টেজটো মানে টিস্যু বা পিয়ৰ কালচাৰ। বাকী 2 নম্বৰ আৰু 3 নম্বৰ ষ্টেজটো মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম। বন্ধুসকল, 1 নম্বৰ ষ্টেজটো টিস্যু বা পিয়ৰ কালচাৰ বুলি কিয় কোৱা হয় জানেনে? টিস্যু বা পিয়ৰ কালচাৰ বুলি এইকাৰণে কোৱা হয়, টিস্যু কালচাৰ কৰিবলৈ কাঠফুলাৰ পৰা এটা অংশ কাটি আনি টেষ্ট টিউবত দিয়া হয়, সেইকাৰণে ইয়াক টিস্যু কালচাৰ বুলি কোৱা হয়। আহকচোন এইবাৰ আলোচনা কৰোঁ টিস্যু বা পিয়ৰ কালচাৰ কেনেদৰে কৰা হয়। বন্ধুসকল, এইটো চাওক, এইটো টিস্যু বা পিয়ৰ কালচাৰ। পিয়ৰ কালচাৰ কৰিবলৈ আমাক তিনিটা বস্তুৰ প্ৰয়োজন হয়। 1 নম্বৰত লাগিব আমাক বইল কৰা আলুৰ ৰস, 2 নম্বৰত লাগিব আমাক ডেক্সট্ৰছ পাউডাৰ, এইটো হৈছে ডেক্সট্ৰছ পাউডাৰ, আৰু 3 নম্বৰত লাগিব আমাক আগাৰ আগাৰ পাউডাৰ, এইটো হৈছে আগাৰ আগাৰ পাউডাৰ। এই তিনিওটাৰ সংমিশ্ৰণত পিয়ৰ কালচাৰ কৰা হয়, সেইকাৰণে ইয়াক PDA বুলিও কোৱা হয়, মানে পটেটো ডেক্সট্ৰছ আগাৰ আগাৰ, আৰু এই PDA মাছৰুমৰ মিডিয়া বুলিও কোৱা হয়। প্ৰথমতে আলুখিনি বইল কৰিব লাগিব। আলুখিনি যেতিয়া ভালদৰে সিজিব তেতিয়া আলুৰ পানীখিনি ল'ব লাগিব। যেতিয়া আলুৰ পানীখিনি 50 গ্ৰাম লোৱা যায় তেতিয়া নৰ্মেল পানীও লাগিব আমাক 50 গ্ৰাম। 50 গ্ৰাম নৰ্মেল পানী আৰু 50 গ্ৰাম বইল কৰা আলুৰ পানী লাগিব। বেছিকৈ লাগিলে বেছিকৈ কৰিব পাৰিব। 100 গ্ৰামো ল'ব পাৰি বা 200 গ্ৰামো ল'ব পাৰিব। যিমান কালচাৰ টিউব কৰিব সিমানখিনি ল'ব লাগিব। মুঠতে নৰ্মেল পানী আৰু বইল কৰা আলুৰ পানী 50-50 সমান সমান হ'ব লাগিব। আৰু যেতিয়া ডেক্সট্ৰছ আৰু আগাৰ আগাৰটো ল'ব, ডেক্সট্ৰছ যিমান ল'ব আগাৰ আগাৰো সিমান ল'ব লাগিব সমান সমান। বইল কৰা আলুৰ ৰস আৰু নৰ্মেল পানী চচপেন এটাত ল'ব লাগিব। যদি 100 গ্ৰাম লোৱা যায় তেতিয়া ডেক্সট্ৰছ লাগিব 3 চামুচ আৰু আগাৰ আগাৰো লাগিব 3 চামুচ। বন্ধুসকল, এইখিনিতে মই আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ, আগাৰ আগাৰটো সদায় ঠাণ্ডা পানীতে দি মিহলাই ল'ব লাগিব। যদি আগাৰ আগাৰটো গৰমত দিয়া যায় সেইটো ভালদৰে মিহলি নহয়, ডখৰ থাকি যায়। আনহাতে ডেক্সট্ৰছটো ডিৰেক্ট গৰমত দিব পাৰি, সেইটো মিহলি হৈ যায়। আৰু এনেদৰে তিনিওটাৰ সংমিশ্ৰণখিনি চচপেনত 8 পৰা 10 মিনিট সময় বইল বা উতলাৰ পিছত PDA ৰেডি হৈ যায়। PDAখিনি ৰেডি হোৱাৰ পিছত টেষ্ট টিউবত ভৰাব লাগিব। বন্ধুসকল, এইটো চাওক, এনেদৰে টেষ্ট টিউবত ভৰোৱা হয়। টেষ্ট টিউবত ভৰোৱাৰ পিছত এইটো এনেদৰে টানকৈ কটনৰ সোপা দিয়া হয়। যদি কটনৰ সোপাটো টান নহয় তেতিয়া অট'ক্লেভত বইল কৰাৰ সময়ত টেষ্ট টিউবত পানী সোমাব আৰু পানী সোমালে কালচাৰ টিউব নষ্ট হ'ব। তাৰপিছত কটনৰ সোপা দিয়াৰ পিছত এনেদৰে PP কেপ লগোৱা হয়। PP কেপ লগোৱাৰ পিছত অট'ক্লেভত শোধন কৰা হয়। এইটো হৈছে অট'ক্লেভত এনেদৰে কিছু পৰিমাণে পানী দি ল'ব লাগিব। তাৰপিছত PDAখিনি চিলভাৰৰ মগত লৈ এনেদৰে অট'ক্লেভত বহুৱাই দিব লাগে, আৰু এনেকৈ বহুৱাই দিয়াৰ পিছত ঢাকনিখন বন্ধ কৰি গেছত বইল কৰা হয়। এইটো চাওক, গেছত আমি বইল কৰি দিলোঁ, আৰু ইয়াৰ সময়টো ভালদৰে ষ্টেৰিলাইজ অৰ্থাৎ শোধন হ'বলৈ 1 ঘণ্টা সময় গেছত ৰাখিব লাগে। আমি গেছত বইল নকৰি লাইনতো বইল কৰিব পাৰোঁ, মুঠতে য'তে সুবিধা হয় তাতে বইল কৰিব পাৰোঁ। অট'ক্লেভত শোধন হোৱাৰ পিছত উলিয়াই আনি লেবৰেটৰী বা ইনকুলেশ্যন ৰুমত ৰখা হয়। এনেদৰে টেষ্ট টিউবখিনি 90 ডিগ্ৰী এংগেলত ৰাখিব লাগে। আমি ইনকুলেশ্যনখিনি লেমিনাৰ ফ্ল'ত কৰিব পাৰিলে ভাল হয়। এইটো হৈছে লেমিনাৰ ফ্ল'। মই লেমিনাৰ ফ্ল'ত নকৰোঁ, মোৰ এইটো হৈছে হোমমেড। মই ইয়াতেই বীজ বনাওঁ। আৰু এইটো হৈছে আল্ট্ৰাভায়োলেট টিউব। আমি অট'ক্লেভৰ পৰা স্পন বা
টিউবখিনি উলিয়াই অনাৰ পিছত UV লাইটত এঘণ্টা সময় দি থ'ব লাগে। এঘণ্টা সময় দিব লাগিব। তাৰপিছত কাঠফুলাৰ পৰা এটা অংশ কাটি আনি এনেদৰে কালচাৰ টিউবত দিয়া হয় আৰু এইটো হৈ গৈ প্ৰথম ষ্টেজ মানে পিয়ৰ কালচাৰ বা টিস্যু কালচাৰ। আৰু এই পিয়ৰ কালচাৰ এটা মেচিউৰ্ড হ'বলৈ সময় লাগে 2 মাহ। 2 মাহৰ পিছত ইয়াৰ পৰা মাদাৰ স্পন বা মাতৃবীজ বনাব পাৰি। বন্ধুসকল, এইখিনি আছিলে আজিৰ ভিডিঅ'ত প্ৰথম ষ্টেজ মানে পিয়ৰ কালচাৰ বা টিস্যু কালচাৰ। নেক্সট ভিডিঅ'ত মই 2 নম্বৰ আৰু 3 নম্বৰ ষ্টেজটো আলোচনা কৰিম। বন্ধুসকল, ভিডিঅ'তে এটা লাইক কৰিব আৰু যদি চেনেলটোত নতুন ভিউৱাৰ্ছ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। বহুতো গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে পাই থাকিব। বিদায় বন্ধুসকল, আজিৰ কাৰণে লগ পাম নেক্সট ভিডিঅ'ত। বিদায় বন্ধুসকল, জয় অসম।